আমাকতো অকণমান পইচাও লাগিব দিয়কচোন মানি প্লেণ্ট এডাল মানি প্লেণ্টৰ পৰা বহুত পইচা আহে সেই গাইজ আজিৰ ভিডিঅ'টো অকণমান প্ৰকৃতিৰ কাৰণে বহুত বাকী ভিডিঅ' বহুত বনালো ভাবিলো যিহেতু আজি পাঁচ জুন অকণমান প্ৰকৃতিৰ কথা পতা যাওক নে কি কয় আৰু সকলোৱেতো আজি গছ পুলি ৰুইছেই নিশ্চয় ময়ো ৰুম দেখুৱাম ভিডিঅ'টোত কিন্তু কথাটো হ'ল যে অকল যে আমি পাঁচজুনৰ দিনাই গছপুলি ৰুব লাগে সেইটো নহয় আমি সদায় ৰুব লাগে আমাৰ বছৰটোৰ যিকেইটা দিন আছে থ্ৰী ছিক্সটি ফাইভ তিনিশ পঁয়ষষ্ঠিটা দিনেই যদি আমি পাঁচ জুন হিচাপে এটা এটাকৈ গছপুলি ৰুই যাওঁ ভাবকচোন আজি এই দুনীয়া ক'ত যাই পালে হয় আজি আমি কৰোণা ক'ভিড নাইণ্টিনৰ মাজত থাকিবলগীয়া নহ'ল হয় যদি আমি প্ৰকৃতিখনৰ কথা অকণমান ভাবিলোঁ হয় মই অকল আপোনালোকক ব্লেম দিয়া নাই ময়ো তেনেকুৱা অকল বোলে আজি পাঁচ জোন কাৰণে গছ হেৰি গছ ৰুইছোঁ মই এটা ভিডিঅ' কৰিবলগীয়া কাৰণে গছডাল ৰুইছোঁ মই কিন্তু সেইটো কথা নহয় যেতিয়া আমি আমাৰ গোটেই চাৰিওপিনৰ পৰিৱেশটো আমি ভালকৈ ৰাখিম চাওক প্ৰকৃতিখনে আমাক কি ধুনীয়া ধুনীয়া বস্তু দিছে গছ লতা পানী বায়ু কিমান ধুনীয়া ধুনীয়া মাটি কিমান ধুনীয়া ধুনীয়া উপাদানেৰে আমাৰ পৃথিৱীখন গঠিত আৰু কিন্তু সেইখন আমি কি কৰিছোঁ অকল প্ৰদূষণ কৰিছোঁ অকল প্ৰদূষণ চাৰিওপিনে পলিউচন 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 আজি আমি আমি মানে কি যে আমাৰ নিজৰ থকা ঠাইখিনি আমি ভালকৈ ৰাখিছোঁ আমাৰ যদি ঘৰৰ ওচৰত যদি কিবা এটা গছপুলি হৈছে আমি উভালি কিনে পেলাই দিছোঁ আৰু তাত লাগি কিবা এটা বেলেগ বস্তু বনাইছোঁ আমি হৈছোঁ তেনেকুৱা যে ধৰক আমাৰ ধৰক এক বিঘা মাটিৰ এটা ঘৰ আছে কিন্তু এক বিঘা মাটিৰ আধা বিঘা মাটিত ধৰক আমাৰ ঘৰটো আৰু আধা বিঘা মাটিত ধৰক গছ আছে সেই আধা বিঘা মানে আমি গছটো কিয় ৰাখিম গছখিনি উঘালি কিনে আমি ৰুম কেইটামান বনাম ৰুম কেইটা ভাড়া দিম আমাৰ হ'ল আমাৰ মানে মাইণ্ড চেটবোৰ হ'ল তেনেকুৱা সেই মাইণ্ড চেটবোৰ তেনেকুৱা কাৰণে আজি আমি কভিড নাইণ্টিনৰ ভিতৰত ফচি আছো মানে প্ৰকৃতিখনে উজাৰি কিনে আমাৰ ওপৰত খুব দেখুৱাইছে যিবোৰ খং ন প্ৰকৃতিখনৰ আমাৰ ওপৰত এই সেইবোৰ দেখুৱাইছে আপোনালোকে এটা কথা সদায় মনত ৰাখিব যে গছ থাকিলেহে কিন্তু আমি থাকিম যেতিয়ালৈ গছ গছনি আমাৰ চাৰিওপিনে আছে তেতিয়ালৈহে কিন্তু আমি জীয়াই আছোঁ যেতিয়া আমি গছ গছনি কাটি সকলো নাইকিয়া কৰি দিম তেতিয়া কিন্তু আমিও ছেট এপ আমিও জীয়াই নাথাকিম তো সেইকাৰণে আমি জীয়াই থাকিবলৈ আমাক কি লাগিব আমাক প্ৰকৃতিখন লাগিব আমাক গছ গছনি লাগিব যিমানেই আমি গছ ৰুম সিমানেই আমাৰ জীৱনৰ আয়ুসৰেখা বৃদ্ধি বুলি আপোনালোকে আজিৰ পৰাই ঠিৰাং কৰি লওকচোন যে আমি আমি যদি আহ প্ৰতিদিনে এডালকে হ'লেও গছ ৰুওঁ গছ ৰুও তেতিয়াৰ পৰা আমাৰ আয়ুসটো লাহে লাহে বাঢ়ি গৈ থাকিব তেনেকে ভাবি কিনে আহ এবাৰ চাওকচোন কিজানি বেলেগতকৈ অলপ বেলেগ হয়েই ত' আজিৰ পৰাই সেইটো ভাবক যে গছ থাকিলেহে আমি থাকিম প্ৰকৃতি থাকিলেহে আমি থাকিম আৰু চাওক নিজকে প্ৰকৃতিখনতকৈ অকণমান বেলেগ বুলি নাভাবিব প্ৰকৃতিৰে কিন্তু আমি এটা অংগ যেনেকৈ প্ৰকৃতিখনত গছ লতা বন পানী মাটি জীৱ জন্তু আছে তেনেকৈ কিন্তু মানুহ এটা প্ৰকৃতিৰে এটা সম্পদ ত' প্ৰকৃতিখনক এৰাই কিনে আমি কেতিয়াও চলিব নোৱাৰোঁ তো প্ৰকৃতিৰ যদি বস্তুবোৰ আমি ধ্বংস কৰি দিওঁ বেলেগ বস্তুবোৰ যেনে গছ গছনি লতা জীৱ জন্তু এইবোৰ যদি আমি আমি ধ্বংস কৰি দিওঁ ন এদিন আমিও ধ্বংস হৈ যাম তো আমি ধ্বংস নহ'বলৈ আমাৰ আয়ুস বৃদ্ধি কৰিবলৈ আমি আমাৰ সপোনবোৰ ফুলফিল কৰিবলৈ আমি কি কৰিব লাগিব আমি গছ ৰুব লাগিব লগতে আমাৰ পৃথিৱীখন আমি প্ৰদূষণমুক্ত কৰি ৰাখিব লাগিব তেতিয়াহে আমাৰ জীয়াই থকাৰ চান্সেছবোৰ বেছি থাকিব ত' তো চাওক বিশ্ব পৰিৱেশ দিৱস বুলিলে আমি অকল গছপুলি ৰুৱাই নহয় আমি চাওক আমাৰ প্ৰকৃতিখন কেনেকৈ আমি একদম বায়ু প্ৰদূষণৰ পৰা মুক্ত কৰি ৰাখিব লাগিব আমি ৰাখিব লাগিব আমি সেইটো ভাবিব লাগিব অকল যে গছপুলি এডাল ৰুই দিলেই যে আমাৰ ডিউটিটো শেষ হৈ যাব সেইটো নহয় যে পাঁচ জুনৰ দিনা আমি বোলে হেৰি ভিডিঅ'ৰ কাৰণে বা ফটো এখন উঠিবৰ কাৰণে গছপুলি ৰুই কিনে ধুনীয়াকৈ স্মাইল কৰি কিনে ফটো এখন উঠিলোঁ সেইটো নহয় একচুৱেলি সেই ফটোখন সদায় কিয় নাহে আমাৰ অকল যে পাঁচজনৰ দিনা কাৰণে ৰখি থাকোঁ আমি সদায় কিয় নাহে কাৰণ সেইখন আমি ছ'চিয়েল মিডিয়াত দিব লাগিব তেতিয়া মানুহে দেখিব আমাৰ আমাৰ মানে থিংকিংবোৰ হৈছে তেনেকুৱা কিন্তু সেইটো নহয় আৰু চাবচোন গুগলত মাৰি চাব যে মই এইখিনি গুগলত মাৰি চোৱাৰ কাৰণেহে গম পাইছোঁ যে চাব আমাৰ ভাৰতবৰ্ষখন কিমান পলিউচন মানে বেলেগ মানে বাহিৰৰ দেশবোৰতকৈ আমাৰ ভাৰতবৰ্ষখন মানে পলিউশ্যনৰ ক্ষেত্ৰত বেছি আগবাঢ়া ডেইলি চেলিটো আৰু বেছি আৰু চবতকৈ একদম লেতেৰা নদীটো হ'লতো গংগা নদী গংগাটো কিমান পলিউচন কিন্তু আমি জানো সেইবোৰ ভালকৈ ৰাখিব পাৰিছোঁ নোৱাৰোঁ ন গংগা বুলি নাম এটা হৈ আছে কিন্তু গংগাখন কিমান লেতেৰা তো সেয়াই সেইকাৰণে আমি কি কওঁ নিজৰ পৰিৱেশটো নিজৰ ঠাই ঠাইখিনি আমি পলিউচনমুক্ত কৰিবৰ কাৰণে আমি গছপুলি ৰুব লাগে সদায় এডালকৈ হ'লেও গছপুলি ৰুৱকচোন কোৱা নাই যে একদম একদম দোকানৰ পৰা কিনি আনি দামী দামী গছপুলি ৰুৱক সেইটো নহয় আমি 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 নিমৰ গছ ৰুব পাৰোঁ আমি আম গছ ৰুব পাৰোঁ সৰু সৰু কম দামী যিবোৰ আমি ঘৰতে পাওঁ বা যিবোৰ ধৰক মানে আমি আমি কিনিব নালাগে আমাৰ চাৰিওফালে থাকে এভেইলেবল থাকে এতিয়া নিমগছ এডাল আমি কিনি আনিব নালাগে আমি ক'ৰবাত পাই যাম বা আম গছ এডাল আমি কিনিব নালাগে যে একদম দামী দামী আমি নাৰ্চাৰীৰ পৰা কিনি আনি কিনিহে ৰুব লাগিব সেইটো কথা কেতিয়াও নহয় ত' সেইকাৰণে আপোনালোকক মই ৰিকুৱেষ্ট কৰিছোঁ প্ৰকৃতিখন চাফা কৰি ৰাখক যিমান পাৰে চাফা কৰক নিজৰ ঘৰটো আমি নিজৰ দেহটো আমি যেনেকৈ চাফা কৰোঁ তো আমাৰ প্ৰকৃতিখন চাফা কৰি ৰাখক তেতিয়াহে আমি কিন্তু এই যে ৰোগবোৰ যে হৈ আছে ক'ভিড নাইণ্টিন কৰোণাই আমাক একদম অহৰহ মানে কৰোণা আমাৰ গাত লাগি আছে ন সেই কৰোণা যাতে চিটুৱেশ্যনটো নাইকিয়া হৈ যাওক কৰোণা চৰুণা যাটো সদায় কাৰণে গুচি যাওক তাৰ একদম মানে একদম লাষ্ট চলিউচনটো হ'ল আমি প্ৰকৃতিখন আমি চাফা কৰি ৰাখিব লাগিব পলিউচন মুক্ত কৰি ৰাখিব লাগিব তেতিয়া সেই বেমাৰ চেমাৰবোৰ চিৰদিনৰ কাৰণে নাইকিয়া হ'ব যদি আমি গছ গছনিবোৰ কাটি দিওঁ আমি অক্সিজেন ক'ৰ পৰা পাম হয়নে আৰু এই বেয়া বেয়া গেছবোৰ কিহে শোষণ কৰি ল'ব ন এই বেয়া গছবোৰৰ বেয়া বেয়া যিবোৰ গেছ হয় সেই গেছবোৰ কেনেকৈ নাইকিয়া হৈ যাব ন যদি আমি গছ গছনিয়ে কাটি দিওঁ তো সেইকাৰণে আজি মই ভিডিঅ'টো বনোৱাৰ উদ্দেশ্য এইটোৱেই হ'ল যে আমি সচেতন হ'ব লাগে আমি যিহেতু চবেই আমি ক'ৰবাত নহয় ক'ৰবাত অলপ হ'লেও অলপ পঢ়া শুনা হয় আমি সচেতন নাগৰিক হয় তো সেইকাৰণে আমি এটা ষ্টেপ ল'ব লাগে যে আমি সদায় একোডালকৈ সদায় নোৱাৰিলেও সপ্তাহত এডালকৈ হ'লেওতো ক'ৰবাত গছ ৰুব পাৰিম আৰু আমাৰ চাৰিওফালে যিখিনি গছ গছনি আছে সেইখিনি কেতিয়াও আমি উভালি পেলাব নালাগে যিমান পাৰোঁ সাৰ পানী দি অকণমান ডাঙৰ হ'ব লাগে যাতে আমাৰ চাৰিওফালটো ধুনীয়া এটা পৰিৱেশৰ মাজত আমাৰ মানে জীৱন যেনেকে আমি ফটো এখন বা চেল্ফি এটা উঠিবৰ কাৰণে আমি গছ পুলিডাল ৰুব যাওঁ তাৰমানে ময়ো আজি গছ পুলি ৰুম আপোনালোকৰ আগত ময়োতো একেই ন ময়োতো কোনোবা বেলেগ গ্ৰহৰ পানী নহয় ময়োতো গুৱাহাটীৰে হয় একেই আৰু আমি কিন্তু নাই আমি আমি নিজক শুধৰণি কৰিব লাগে এতিয়া আৰু সময় আহি গৈছে যিহেতু কৰোণাই আমাক ইমান বেয়া পৰিস্থিতিৰ মাজত ঠেলি দিছে ত' আমি কৰোণাক মানে বেক কৰিব লাগে বেক কৰি কিনে আমি আগুৱাব লাগিব আৰু আজি মই এনেকুৱা এডাল গছপুলি ৰুম যিডাল গছে আমাৰ চাৰিওফালৰ ধৰক বেয়া গেছবোৰ যেনে ধৰক কাৰ্বন ডাই অক্সাইড নাইট্ৰজেন এই গেছবোৰ লৈ কিনে আমালৈ মানে অক্সিজেন বেছিকৈ দিয়ে তাৰমানে আমাৰ বায়ুলৈ মানে অক্সিজেনটো বেছিকৈ পঠিয়াই দিয়ে আৰু সেই গছডাল হ'ল স্নেক প্লেণ্ট বহুতকেইডাল গছ আছে তেনেকুৱা আমাৰ ৰুম মানি প্লেণ্ট কাৰণ অকলটো চাৰিওফালৰ আমাৰ পৰিৱেশটো ভালকৈ ৰাখিলে নহ'ব ন আমাকতো অকণমান পইচাও লাগিব দিয়কচোন তো সেইকাৰণে মানি প্লেণ্ট এডাল লগাম যিহেতু মানি প্লেণ্টৰ পৰা বহুত পইচা আহে মানি প্লেণ্ট নামটোৱেই হৈছে মানি প্লেণ্ট আৰু কথাটো মিছাও নহয় অৱশ্যে আহে কিন্তু দেই মিছা কথা নহয় ক'ৰবাত ওৱান পাৰ্চেণ্ট হ'লেও কথাটো সঁচা মানি প্লেণ্টৰ পৰা মানি আহে কথাটো মিছা নহয় ট্ৰাই কৰি চাব পাৰে আপোনালোকৰ ঘৰতো খালি ঘৰৰ দক্ষিণ পূব কোণত লগাব মানি প্লেণ্টটো খুব ভাল ত' বলক এতিয়া পইচা অহা গছ আৰু অক্সিজেন প্লেণ্ট দুয়োটাই লগাওঁ সেই গাইজ এতিয়া গছপুলি ৰোৱা যাওক নে কি দুটা টাব আছে এয়া টিকিলো টিকিলো টাব আৰু দুডাল গছ এইটো হৈছে যোনটো একদম পইচা অহা গছটো মানি প্লেণ্ট আৰু এইটো হৈছে এয়াৰ পিউৰিফাই বায়ু সংশোধন কৰে এই স্নেক প্লেণ্টটো নাচাৰ দ্বাৰাও প্ৰমাণিত যে এইটো এয়াৰ পিউৰিফাই হয় সেইটো নাচাই প্ৰমাণ কৰিছে আৰু মানি প্লেণ্টটো খুব ভাল হয় আৰু দুইটাও দুইটাই ইনডোৰ প্লেণ্ট হয় আপোনালোকে ভিতৰতো ল'ব পাৰে বাহিৰতো ল'ব পাৰে আৰু মানি প্লেণ্টৰ কথা জানেই মানি প্লেণ্টটো এয়াৰ পিউৰিফাই হয় আৰু মানি আহে সেই দুটাই আৰু এতিয়া মই গছ পুলি দিবৰ কাৰণে অকণমান মাটি অকণমান সাৰ যিহেতু আমাৰ গাৰ্ডেন আছে অলৰেডি ঘৰততো আমাৰ আমাৰ ঘৰত মানে সাৰ বা মাটি সেইবোৰ আমি কিনি আনি ৰাখিয়ে দিওঁ তো সেইবোৰ আছে কিনি অনা মাটি আৰু কিনি অনা সাৰ এইবোৰ আছে আমাৰ এইবোৰ দি এতিয়া মই মোৰ গছ দুডাল ৰুম আৰু আঁঠু কাঢ়ি লৈছোঁ সাগৰ লাগিছে নেকি বহি বহুত তো এতিয়া গছপুলি ৰোৱা যাওক নে কি মাটিটো আৰু সাৰটো মিক্স কৰি লোৱা নাই মই প্ৰথমতে মাটিটো দিছোঁ তাৰ ওপৰত অলপ সাৰ দি দিম তাৰপিছত আকৌ মাটি দিছোঁ মানে লেয়াৰ লেয়াৰ কৰি দিছোঁ আৰু ইয়াতে ৰেডি এতিয়া এইটো মানিকেণ্ট আৰু ইয়াতে আকৌ অলপমান সাৰ দিছোঁ সাৰ দিওঁ ৰেডি হৈ গ'ল আৰু ইয়াত এক লেণ্টটোত এক লেণ্টটোত ইমান মানে পানীৰ প্ৰয়োজন নাই ধৰক এতিয়া মই এতিয়া ভিতৰতে থৈ দিম ঘৰৰ ভিতৰতে থৈ দিম তো এইটোৱে তো আজি ভিডিঅ'টো ইমানতে শেষ কৰোঁ আৰু তাৰ আগতে মই যে আপোনালোকক কৈছোঁ যে অকল পাঁচ জুনৰ দিনাই আমি গছ পুলি ৰুব নালাগে সদায় আমি পাঁচ জুন বুলি ভাবি বা সদায় আমি বছৰৰ প্ৰত্যেকটো দিনতে আমি গছপুলি ৰুব লাগে সেইটো যে কৈছোঁ সেইটোৰ প্ৰমাণ মই দেখুৱাই আছোঁ যে ময়ো খুব ভাল পাওঁ গছপুলি ৰুই মই আপোনালোকক দেখুৱাই আছোঁ সাতখন হৈ আছে তথাপিও চাওক আমাৰ কিমান আমাৰ ঠাই নাই আমাৰ মাটি বুলিবলৈ ঘৰত ক'তো আপুনি মাটি নাপাব চাওক চাৰিওফালে পকা আৰু টাইম চে পাব কিন্তু তাতেও আমি টাবত চাওক কিমান কিমান আমি গছ পুলি ৰুইছোঁ চাওক চাটৰ ওপৰতো আছে এইবোৰ চাওক এইবোৰ চাওক এইবোৰ চাওক এডাল এডাল আমাৰ নিমগছ এইডাল নিমগছ আৰু চাওক গছপুলি এডাল বনচাই কৰা হয় এডাল ইয়াতে থৈ দিছোঁ আৰু ওপৰতটো ঢেৰ গছ আছে কেতিয়াবা দেখুৱাম বাৰু আৰু এইফালে অঁ এইপিনে আছে এইপিনে আছে তাৰপিছত ইয়াতে আছে ভিতৰতো আছে কেইটামান আৰু ওপৰতো আছে চাটৰ ওপৰত কেতিয়াবা দেখুৱাম বাৰু ভালকৈ গছবোৰ ত' সেয়াই আমি সদায় গছপুলি ৰুব লাগে আৰু আমাৰ চাৰিওফিনৰ পৰিৱেশটো আমি চাফ চিকুণকৈ ৰাখিব লাগে তো কৰোণা টাইম ন ত' সেইকাৰণে চেনিটাইজাৰ থৈ দিছোঁ বাহিৰতে ত' আজি ভিডিঅ'টো সমাপ্ত কৰোঁ যদি সেই ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট সকলো কৰিব আৰু যদি চেনেলত নতুন হয় ছাবস্ক্ৰাইব কৰি যাবলৈ কিন্তু নাপাহৰিব ত' বা বাই লভ ইউল